গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। বন্ধুসকল, সদায় লৈ অহাৰ দৰে আজি বন্ধুসকল জেঠ মাহৰ 32 তাৰিখ আৰু জুন মাহৰ 16 তাৰিখ, 1426 ভাস্কৰ আদ্য আৰু 1941 শতাব্দ তিথি বন্ধুসকল শুক্লা চতুৰ্দশী তিথি আৰু নক্ষত্ৰ অনুৰাধা নক্ষত্ৰ। জন্মৰাশি বন্ধুসকল আজি বৃশ্চিক ৰাশিৰ জন্মৰাশি হ'ব। আৰু লগতে বন্ধুসকল ক'ম, আজি সূৰ্য উদয় হ'ব 4:31 আৰু সূৰ্য অস্ত যাব 6:17। তেতিয়াহ'লে আহক বন্ধুসকল আমি বেছি দেৰি নকৰি ৰাশিফল শিতানটো আৰম্ভ কৰোঁ। তাৰ লগে লগে বন্ধুসকল ক'ম, যদি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহ আপোনালোকে সুন্দৰকৈ উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে আহক বন্ধুসকল আমি বেছি দেৰি নকৰি আজিৰ দিনটোৰ ৰাশিফল শিতানটো আৰম্ভ কৰোঁ। অকল আমি পোনপ্ৰথমে আহিছোঁ মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিবাহ প্ৰাৰ্থীসকলৰ আজিৰ বিবাহৰ যুগ নামি অহা দেখা যায়। ঠিকা কৰা লোকসকলে আজি অকণমান সাৱধানে কামত চলা ফিৰা বা চোৱা চিতা কৰিবলৈ চেষ্টা কৰিব। যুটীয়াভাৱে যদি বন্ধুসকল আজি আপোনালোকে ব্যৱসায়িক বাণিজ্য কৰিছে তেতিয়াহ'লে আপোনালোকে আজি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। সৰু সুৰা বন্ধুসকল ভ্ৰমণ হ'ব পাৰে আজি আপোনালোকৰ, আৰু প্ৰহাত অগ্ৰগতি দেখা যায়। মন সামান্য আশাবাদী যেন আপোনালোকক দেখা যায়। তাৰ লগে লগে বন্ধুসকল আপোনালোকক কম, নিবনুৱাসকলৰ সামান্য আজি পৰিস্থিতি অলপ বেয়া হ'ব পাৰে। তাৰ লগে লগে শৰীৰৰ খুব উন্নতি আজি নাথাকিব পাৰে, গা বিষ হ'ব পাৰে বন্ধুসকল আজি আপোনালোকৰ। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ সন্তানৰ পৰা আজি মনত আনন্দিত হ'ব পাৰিব পাৰে। তাৰ লগে লগে ধৰ্মীয় কামত বন্ধুসকল আপোনালোকৰ একাগ্ৰতা দেখা যায়। দাম্পত্য জীৱনত বুজাবুজিৰ মাজেৰে চলিব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটো ভালেই দেখা যায়। কৰ্মক্ষেত্ৰত নতুন নতুন সংস্থাপনৰ যুগ আজি আহিব পাৰে। তাৰ লগে লগে প্ৰেমত সামান্য কষ্ট যেন অনুভৱ কৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰো আজি খেলৰ প্ৰতি সামান্য আগ্ৰহ বঢ়া দেখা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে ক'ব পাৰি। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পিতাৰ স্বাস্থ্যৰ মধ্যম ফল আশা কৰিব পাৰি, আৰু আজি বন্ধুসকল বিশেষকৈ মিছলীয়া বন্ধুৰ পৰা আজি বাচি থাকিবলৈ অকণমান চেষ্টা কৰিব। নতুন যান বাহন কিনাৰ বন্ধুসকল আজি যুগ দেখা পোৱা যায় আপোনালোকৰ, আৰু ওচৰ চুবুৰীয়াৰ লগতো বন্ধুসকল আজি সুন্দৰভাৱে দিনটো পাৰ হ'ব। প্ৰশাসনিক বিভাগৰ বন্ধুসকল আজিৰ পদোন্নতি দেখা যায়। তাৰ লগে লগে সা সম্পত্তিৰ বেচা কিনাৰ ক্ষেত্ৰত বন্ধুসকল আজি আপোনালোকে অকণমান বিপদত পৰিব পাৰে। তাৰপিছত আহিছোঁ বন্ধুসকল কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দাম্পত্য জীৱনত সুন্দৰভাৱে অতিবাহিত হ'ব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আৰ্থিকভাৱে উন্নতিৰ যুগ আছে যদিও অবান্তিক খৰচ বাঢ়িব পাৰে বন্ধুসকল। তাৰ লগে লগে ওচৰ চুবুৰীয়াৰ লগত দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব। পতি পত্নী কোনোবা এজনৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। নতুন কাম বিচাৰি থকা লোকসকলে আজি কিবা কামৰ সন্ধান পাব পাৰে। তাৰ লগে লগে ঘৰত বন্ধুসকল আজি আলহীৰ আগমন হ'ব পাৰে আপোনালোকৰ, আৰু মাটি বাৰীক লৈ বন্ধুসকল সামান্য বিবাদ সৃষ্টি হোৱাৰ আজি আপোনালোকৰ দেখা পোৱা যায়। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ধৰ্মীয় কামত বন্ধুসকল আজি ধাউতি বাঢ়িব আপোনালোকৰ। প্ৰেমত বন্ধুসকল শুভ দেখা যায়। খেল ধেমালি কৰা লোকসকলে আজি সামান্য কষ্ট পাব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অনুকূল আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। নতুন কাম বিচাৰি থকা লোকসকলে আজি কামৰ কিবা সন্ধান পাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰতো দিনটো আজি আপোনালোকৰ লক্ষণীয় হোৱা দেখা যায়। তাৰ লগে লগে বন্ধুসকল কম, বন্ধু বান্ধৱীসকলৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা আজি আপোনালোকৰ বঢ়া দেখা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ
কৰ্মক্ষেত্ৰত নতুন নতুন সমস্যাই দেখা দিব পাৰে যদিও বন্ধুসকল ভাতিবেলালৈ কিছু পৰিমাণে আপোনালোকে সমাধান কৰা দেখা পোৱা যায়। তাৰ লগে লগে চাকৰিয়ালসকলৰ আজিৰ বন্ধুসকল কামত বেছি যোগদান দিয়া দেখা যাব। তাৰ উপৰিও বন্ধুসকল আজি কামৰ হেঁচা আপোনালোকৰ ওপৰত বেছিকৈ পৰিব পাৰে। হয় বন্ধুসকল, যান বাহন বেচা কিনাৰ ক্ষেত্ৰত আজি বন্ধুসকল ধ্যান ৰাখিবলৈ চেষ্টা কৰক। যুটীয়াভাৱে যদি ব্যৱসায় কৰিছে, ব্যৱসায়টো আজি খুব মধ্যম ফল আশা কৰিব পৰা যায়। আৰু নিবনুৱাসকলৰ বন্ধুসকল আজি কিছু পৰিমাণে সকাহ পোৱা দেখা যায়। সন্তানৰ পৰা আজি সামান্য আনন্দও আজি আপোনালোকে পাব পাৰে। তাৰপিছতে বন্ধুসকল আমি আহিছোঁ তুলাৰাশিলৈ। তুলাৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰৰ পৰিৱেশত বন্ধুসকল অকণমান চকু দিবলৈ চেষ্টা কৰক। আৰু তাৰ লগে লগে বিশেষকৈ বন্ধুসকল খোৱা বোৱাৰ ক্ষেত্ৰত আপোনালোকে আজি সামান্য চকু ৰাখিবলৈ চেষ্টা কৰক, নহ'লে বন্ধুসকল পেটৰ অশান্তিত ভুগিবলগীয়া হ'ব পাৰে। তাৰপিছত বন্ধুসকল ঘৰুৱা বিভাগত বন্ধুসকল আপোনালোকৰ আজি অকণমান চকু ৰখাটো দৰকাৰ। হয় বন্ধুসকল, আনক সহায় কৰিবলৈ গৈ আজি আপোনালোক সামান্য বিপদত পৰাও দেখা পোৱা যায়। আৰ্থিকভাৱে বন্ধুসকল আজি আপোনালোকৰ দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি। সৰু সুৰা ভ্ৰমণ হ'ব পাৰে, ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ সফল হ'ব পাৰে আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফল হ'ব। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজহুৱা ক্ষেত্ৰত আজি আপোনালোকৰ মন লাগি থাকিব, লগতে ৰাজনৈতিক ক্ষেত্ৰতো আপোনালোকৰ আজি কিবা এটা কৰি দেখাব পাৰিব। তাৰপিছতে মাতৃ স্বাস্থ্যৰ মধ্যম হ'ব আৰু বন্ধুসকল মনত দৃঢ়তা ৰাখিলে আপোনালোকে আজি যিকোনো কাম কৰিব পাৰিব। পঢ়াত বন্ধুসকল অগ্ৰগতি দেখা যায় আজি আপোনালোকৰ। তাৰ লগে লগে নিবনুৱা সমস্যাই আজি আৰু অলপ বেছি জটিল হৈ আহিব পাৰে। গা বিষে বন্ধুসকল আজি আপোনাক দেখা দিব পাৰে। তাৰ লগে লগে ঘৰত আলহীৰ আগমন হ'ব পাৰে। তাৰপিছত আহিছোঁ বন্ধুসকল আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰত কাৰোবাৰ বিবাহৰ কথা আজি আলোচনা কৰিব পাৰে। তাৰ লগে লগে আগৰ ৰৈ থকা কাম বন্ধুসকল আজি আপোনালোকৰ হৈ যাব পাৰে। নতুন যান বাহন কিনাৰ যুগ দেখা যায়। তাৰ লগে লগে মনটো অকণমান আশাবাদী যেন দেখা যায়। ঠিকা কৰা লোকসকলে আজি কামৰ প্ৰতি অকণমান বিশেষ ধ্যান দিয়াটো প্ৰয়োজন বুলি ভাবিব পৰা যায়। শৰীৰ খুব উন্নতি নহ'ব পাৰে, তাৰ প্ৰতিও অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। ভ্ৰমণ বন্ধুসকল আপোনালোকে আজি নকৰাই ভাল। ওচৰ চুবুৰীয়াৰ লগতো বন্ধুসকল দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মাটি বাৰীক লৈ বন্ধুসকল আজি আপোনালোকৰ সামান্য বিবাদ সৃষ্টি হ'ব পাৰে। সা সম্পত্তি বেচা কিনাৰ ক্ষেত্ৰতো বন্ধুসকল আজি সামান্য চকু ৰাখক। কিবা এটা বন্ধুসকল ডাঙৰ কাম কৰিবলৈ যাওঁতে দুই এজনৰ পৰামৰ্শ ল'বলৈ একেবাৰে নাপাহৰিব। তাৰপিছতেই বন্ধুসকল বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম ফল আশা কৰিব পাৰি আৰু শিক্ষাগুৰুসকলৰ কাৰণে সামান্য চিন্তা হ'ব পাৰে। প্ৰেমত বন্ধুসকল গতানুগতিক দেখা যায়। ধৰ্মীয় কামত বন্ধুসকল আজি সামান্য চিন্তা হ'ব পাৰে। সন্তানৰ পৰাও বন্ধুসকল আজি কিছু পৰিমাণে আপোনালোকে আনন্দ পোৱা দেখা যায়। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত উন্নতিৰ যুগ আছে বন্ধুসকল। তাৰ লগে লগে আৰ্থিকভাৱেও উন্নতিৰ মধ্যম ফল আশা কৰিব পাৰি। তাৰপিছত আহিছোঁ বন্ধুসকল আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মপ্ৰাপ্তিৰ যুগ দেখা যায় আজি। পোহনীয়া জীৱ জন্তুৰ হানি হ'ব পাৰে। তাৰ লগে লগে ৰাজনৈতিক ক্ষেত্ৰতো বন্ধুসকল আজি চাই বুজি কথা ক'বলৈ চেষ্টা কৰিব। আৰু নতুন কাম বিচাৰি থকা লোকসকলে কামৰ সন্ধান পোৱা দেখা যায়। আৰু ঘৰুৱা জীৱনত বন্ধুসকল অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। প্ৰশাসনিক বিষয়াসকলৰ আজি বদলি হ'ব পাৰে। তাৰ লগে লগে বন্ধুসকল কৰ্মক্ষেত্ৰত নতুন নতুন কৰ্মৰ সংস্থাপনো আজি আপোনালোকে পাব পাৰে। কিবা এটা বন্ধুসকল
সিদ্ধান্ত লোৱাৰ আগত ভালদৰে চিন্তা কৰিবলৈ আজি নাপাহৰিব। তাৰপিছত আহিছোঁ বন্ধুসকল মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নাটকৰ লগত যদি জড়িত তেতিয়াহ'লে আপোনালোকৰ ধাউতি বাঢ়িব। নতুন যান বাহন কিনাৰ বন্ধুসকল আজি আপোনালোকৰ যোগ দেখা যায়। তাৰ লগে লগে দাম্পত্য জীৱনত সামান্য বুজাবুজি হ'ব পাৰে। বন্ধু বান্ধৱীসকলৰ লগত থাকোঁতে বন্ধুৰ সংখ্যা বাঢ়িব। আৰু ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত বন্ধুসকল আজি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। সন্তানৰ পৰা আজি অকণমান বন্ধুসকল মনত কষ্ট পাব পাৰে। খেল ধেমালি কৰা লোকসকলেও সামান্য ভৰিত কষ্ট পাব পাৰে। হয় বন্ধুসকল, আজিৰ দিনটোৰ ৰাশিফল ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব।